No, ছবি কোটা কি তুমি এখন ভাল ন এখন কি তোমার নাম হলো কি দুতিশমান ধীরে ধীরে হেরাই যায় আবেলি রে রোদালি ধীরে ধীরে এই পেইণ্টিংখন অংকন কৰাত সহায় কৰি আছে মোৰ ভাতৃপ্ৰতিম তেজে ধিমিকি জলে শেৱালি যেন তৰালি চাব খুজিও নেদেখ তুমি কি আনলা কোতে বাসা ও লগৰ আমি এই ৱাল পেইণ্টিংখন কৰি আছোঁ কামদেৱালৰ বৈদ্য বৰুৱা গৃহত ধীরে ধীরে হেরাই যায় আবেলি রে রোদালি ধীরে ধীরে ধিমিকি জলে শেৱালি যেন তৰালি আপোনাৰ সন্তানৰ উপজা দিনত আপুনি এখন ৱাল পেইণ্টিং উপহাৰ দিব পাৰিব তাৰ বাবে আমাৰ সৈতে আপুনি যোগাযোগ কৰিব পাৰিব আমাৰ ষ্টুডিঅ' হ'ল চিত্ৰলেখা আৰ্ট গাৰ্ডেন কলাবাৰী মাছমজিয়াত অৱস্থিত